নমস্কাৰ আজি ভিডিওটো আমাৰ সময় দূৰত্ব আৰু দ্ৰুতিৰ ওপৰত টাইম স্পীড এণ্ড ডিষ্টেন্সৰ ওপৰত ইয়াত আমাৰ কেইবাটাও কেৰেক্টাৰিষ্টিক্স লৈ পেলাই আমি ভিডিঅ'টো আনি মানে আগবাঢ়িছোঁ তো ভিডিঅ'টোৰ কথা হ'ল কি যে আমি ফাৰ্ষ্ট এটা যিটো মই কেৰেক্টাৰিষ্টিক্সৰ কথা কৈ আছোঁ মানে বৈশিষ্ট্যৰ কথা কৈছোঁ সেই বৈশিষ্ট্য হ'ল যে কোনো ধৰণৰ সূত্ৰ প্ৰয়োগ নকৰোঁ ঠিক আছে এইটো ফাৰ্ষ্ট লেভেলৰ বুলি পেলাই কৈছোঁ নেক্সট হয়তো আমাৰ নেক্সট লেভেলৰ কাৰণে আমি সূত্ৰ প্ৰয়োগ কৰি পেলাই দেখাম কিন্তু সূত্ৰ প্ৰয়োগ নকৰাকৈও যে আমি কৰিব পাৰোঁ সেইটো আমি আজি এই ভিডিঅ'টোৰ যোগেদি আমি পাই যাম সূত্ৰ ব্যৱহাৰ কৰি পেলাই আমি নকৰোঁ মানে সূত্ৰ ব্যৱহাৰ নকৰোঁ নেক্সট কণ্ডিশ্যন নেক্সট আমাৰ কেৰেক্টাৰিষ্টিক্সটো হৈছে যে এই কেৰেক্টাৰিষ্টিক্সটো কেনেকুৱা এই কেৰেক্টাৰিষ্টিক্সটো হৈছে এইটো যে আমি ইয়াত আৰু এটা ট্ৰিক্স ব্যৱহাৰ কৰিম যিটো ট্ৰিক্সৰ দ্বাৰা যে একক সলনি কৰিব পৰা একেবাৰে সহজ হয় যেনে মই ধৰি দিছোঁ কিলোমিটাৰ পাৰ আৱাৰৰ পৰা এনচাৰ ওলাব লাগিব মিটাৰ পাৰ ছেকেণ্ডলৈকে মানে কিলোমিটাৰ প্ৰতি ঘণ্টাৰ পৰা আমি উত্তৰটো নিবিলাক কলৈকে আনিব লাগিব মিটাৰ প্ৰতি ছেকেণ্ডৰ উত্তৰ ওলাব লাগিব কেতিয়াবা এনেকুৱা হয় মিটাৰ প্ৰতি ছেকেণ্ডৰ পৰা কলৈ উত্তৰ নিব লাগিব কিলোমিটাৰ প্ৰতি ঘণ্টালৈকে ৰূপান্তৰিত কৰিব লাগিব অৰ্থাৎ ডাঙৰ মানৰ পৰা কেতিয়াবা সৰু মানলৈকে কনভাৰ্ট কৰিব লাগিব কেতিয়াবা সৰু এককৰ পৰা ডাঙৰ এককলৈকে কনভাৰ্ট কৰিব লাগিব গতিকে কিয় আমি এনেকৈ ইমান টেনশ্যন খাই থাকোঁ গতিকে সেই টেনশ্যনৰ আজিৰ পৰা দূৰ হ'ব মই সেইটো গেৰাণ্টি দিব পাৰোঁ গতিকে আমি যিহেতু এনেকুৱা ভাল ভিডিঅ'বিলাক দি আছোঁ আৰু দিয়ে থাকিম গতিকে এই ভিডিঅ' চেনেলত থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখাটো বহুত ভাল কথা মই সেইটো বুলি পেলাই কওঁ কাৰণ ফ্ৰী অফ কষ্ট অৰ্থাৎ কোনো আমাৰ টকা পইচা দিব নালাগে চালে হৈছে চালে হ'ল আৰু তাৰ পৰা আমি এটা ইনস্পায়াৰ্ড হওঁ যে আমি নেক্সট আৰু পিছৰ ভিডিঅ' কি ভাল ভিডিঅ' দিম গতিকে এটা কথা লগতে লগৰ সমনীয়া লগে ছাৰ নিশ্চিতভাৱে কৰাৰ কাৰণে প্ৰয়াস কৰিব যদিও ছাবস্ক্ৰাইব কৰে লগতে কিন্তু এটা আমাৰ এটা কিবা বুটম এটা ওলায় মানে কি বেল আইকন এটা ওলায় সেই বেল আইকনটো মুখত জীৱাত কেতিয়াবা নকৰে বেল আইকনটোত প্ৰেছ কৰি পেলাই অল কৰি ৰাখিলে ভাল আমি ভিডিঅ' দিয়াৰ লগে লগে সেই ভিডিঅ'বিলাক পাই থাকিব এতিয়া আমি সেই ট্ৰিক্স দুটাৰ মাধ্যমেৰে আমি অংককেইটা কৰিম প্ৰথম কেৰেক্টাৰিষ্টিক্স কি মই সূত্ৰ ব্যৱহাৰ নকৰোঁ দ্বিতীয় কেৰেক্টাৰিষ্টিক্সটো কি যে ইয়াত আমি একক পৰিৱৰ্তন কেনেকৈ কৰিব পাৰোঁ ঠিক আছে মই এতিয়া আমি কওঁ যেতিয়া মই এই কুৱেশ্যনটোৰ দ্বাৰাই মই কৰিব পাৰোঁ ঠিক আছে মোক এতিয়া মই এটা প্ৰশ্ন এটা সোধোঁ মই দুটা প্ৰশ্ন সুধিব পাৰোঁ মই এটা বুলি পেলাই কৈ দিছোঁ আৰু এতিয়া কিলোমিটাৰ পাৰ আৱাৰৰ পৰা মিটাৰ পাৰ ছেকেণ্ডলৈকে এনচাৰ ওলাব লাগিব কেতিয়াবা মিটাৰ পাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ পাৰ ছেকেণ্ডলৈকে উঠাব লাগিব মানে কি নিব লাগিব এতিয়া কিলোমিটাৰ পাৰ আৱাৰটো ডাঙৰ নে মিটাৰ পাৰ ছেকেণ্ডটো ডাঙৰ আমাৰ মনলৈকে ভাবি আহিছে যে কিলোমিটাৰ পাৰ আৱাৰটো আমাৰ ডাঙৰ হয় আমাৰ কিলোমিটাৰ পাৰ আৱাৰটো ডাঙৰ সৰু মানুহৰ ক্ষেত্ৰত মিটাৰ পাৰ ছেকেণ্ড বুলি পেলাই কয় এতিয়া যদি কোৱা যায় সৰু মানলৈকে লৈ যাব লগা হয় সৰু মানলৈকে লৈ যাব যদি লগা হয় তেতিয়াহ'লে মই এটা মান পূৰণ কৰিম 5/18 পূৰণ কৰিম কিমান যদি মিটাৰ পাৰ ছেকেণ্ডলৈকে নিব লগা হয় তেতিয়াহ'লে 5/18 মই পূৰণ কৰিম যদি মোক কিলোমিটাৰ প্ৰতি ঘণ্টা কিলোমিটাৰ পাৰ আৱাৰ হা এইটো আৱাৰ কিলোমিটাৰ পাৰ আৱাৰলৈকে যদি নিব দিয়ে মানে ডাঙৰ মানলৈকে যদি নিব দিয়ে সেইটোকে পূৰণ কৰিম কিন্তু ওলোটাকে পূৰণ কৰিম অৰ্থাৎ 18/5 এইটো হ'ল পূৰা কনচেপ্ট ইয়াত অলপো ভেজাল নাই সৰু মানলৈকে নিলে সৰু সংখ্যাটো ওপৰত থাকিব ডাঙৰ মানলৈ নিলে ডাঙৰ সংখ্যাটো ওপৰত থাকিব মানে কি তাত দুটা সংখ্যা থাকিব লাগিব 5/18 নহ'লে 18/5 থাকিব লাগিব সৰু মানলৈকে নিলে 5/18 আৰু ডাঙৰ মানলৈকে নিলে 18/5 থাকিব লাগিব এতিয়া আমি আহোঁ এই কুৱেশ্যনটো কি এনচাৰ কৰিব লাগে অৰ্থাৎ কি এনচাৰ উলিয়াব লাগিব ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত এইটো মিটাৰ প্ৰতি ছেকেণ্ডত প্ৰকাশ কৰিব লাগে মই অলপ আগতে ক'লোঁ যে ডাঙৰ মান এইটো কিলোমিটাৰ প্ৰতি ঘণ্টাটো ডাঙৰ মান সৰু মানলৈকে নিলে মই কি পূৰণ কৰিম 5/18 আমি পূৰণ কৰিম এতিয়া মোৰ হাতত মান দি আছে কিমান 60 দি আছে 60 লগতে মই পূৰণ কৰিব লগা সেই মানটো হ'ব এইটো এতিয়া মই এনেকুৱা এটা সংখ্যা আছে যে ওপৰতলৈ কাটিব সেইটো হ'ল 6 ইয়াক কাটিব পাৰোঁ 3 ইয়াক কাটিব পাৰোঁ 10 5 কিমান 50 হ'ল তলত থাকিলে কিমান 3 এতিয়া 3 × 50 হৰণ কৰাৰ লগত লগত আমাৰ কিমান আহিব ডাইৰেক্ট 3 × 16 = 48 পঞ্চাছত 48 সোমালে থাকিলে 2 2 = 3 নাযায় গতিকে মই এটা দশমিক দি পেলাই এটা কিমান 0 এটা বহাই ল'ম 20 হৈ যাব 3 × 20 কেইবা যাব 6 বাঢ়ি গৈ থাকিব গতিকে ইমান নাবাঢ়ক গতিকে আমাৰ এনচাৰ এইটোত আহি যাব 16.67 এনচাৰ বাঢ়ি যাব অৰ্থাৎ চাৰি নম্বৰ এনচাৰটো শুদ্ধ হ'ব মিটাৰ পাৰ ছেকেণ্ডলৈকে এনচাৰ অট'মেটিক গুচি গ'ল ঠিক আছে নেক্সট কুৱেশ্যনটোলৈকে আহি গৈছোঁ এখন বাছে 50 কিলোমিটাৰ প্ৰতি ঘণ্টা দ্ৰুতিৰে গৈ আছে কিন্তু মই কৈছোঁ কি সূত্ৰ ব্যৱহাৰ নকৰোঁ দেই সূত্ৰ ব্যৱহাৰ নকৰাকৈ কৰি যাম 3 মিনিটৰ কিমান দূৰত্ব অতিক্ৰম কৰিব এতিয়া কথাটো হ'ল কি 3 মিনিটৰ কিমান দূৰত্ব অতিক্ৰম কৰিব এইটো পিছত আহিব মান কি দি আছে এইটো দূৰত্ব ওলাব লাগে ইয়াৰ পৰা মই তালৈকে কিমান যাম সেইটো দূৰত্ব কিমান সময়ত যাম সেইটো আমাৰ পিছত আহিব এতিয়া কথা কৈছে কিমান যাম নহয় জানো প্ৰথম প্ৰদত্ত মানৰ পৰা আহিম এঘণ্টাত যায় কিমান 50 কিলোমিটাৰ সূত্ৰ ব্যৱহাৰ নকৰিলে আমি এনেকৈ কৰিম
এই এঘণ্টা মানে কি বাৰু? আমাৰ 60 মিনিট নহয় জানো? মই এই এককটো একে বনাব লাগিব, কাৰণ এই 3 মিনিটৰ সময়ত কিমান দূৰত্ব যাব, কিলোমিটাৰ যাব পাৰে, ছেকেণ্ডত যাব লাগে, আমি ইয়াত চালে গম পাই যাওঁ কিলোমিটাৰ যাব লাগিব। গতিকে এই কিলোমিটাৰটো মই নাভাঙো, ঘণ্টাটো ভাঙিম। ঘণ্টাৰ কিমান মিনিট থাকে? 60 মিনিট থাকে। এই মিনিটটো একে হ'ব লাগিব, এককেইটা একে কৰি ল'ব লাগিব। সেইটোতো ডাঙৰ কনচেপ্ট। এতিয়া 60 মিনিটৰ কিমান যায়? 50 কিলোমিটাৰ যায়। 60 মিনিটৰ যায় কিমান? 50 কিলোমিটাৰ যায়। এতিয়া 3 মিনিটৰ কিমান যাব? সেইটো আমি ঐকিক নিয়ম বুলি পেলাই কওঁ। এইটো আমি আগতেও শিকিছোঁ, ঐকিক নিয়ম কেনেকৈ কৰিব লাগে, ভালদৰে কনচেপ্ট ক্লিয়াৰ কৰিলে আমাৰ সূত্ৰ বহুত কমি যায়, বহুত আমি মনত ৰাখিবই নালাগে। এইটো হ'ল 50 ঠিকেই দিয়া আছে, আৰু মই এইখিনি পূৰণ দিম। এই চিন্তাল দি ল'বৰ কাৰণে একেবাৰে পাহৰিব নালাগে। এই তলৰ 3টো ওপৰত যাব, আৰু এই তলৰ ওপৰৰ 60টো তলত আহিব, ঠিক আছে? 3 একেবাৰে যাব, 20 বা যাব, এইটো 0, এইটো 0 কাটা গ'ল। তলত থাকিলে কি? 1, 2, ওপৰত থাকিলে কিমান? 5। তলত 2 থাকিলে আমি বুজি পাওঁ যে ওপৰৰ সংখ্যাটোক আধা বনাব লাগিব। 5ৰ আধা কিমান? 2.5, অৰ্থাৎ আঢ়ৈ কিলোমিটাৰ আমাৰ এনচাৰ হ'ব শুদ্ধ উত্তৰ, অৰ্থাৎ 2.5, অৰ্থাৎ 3 নম্বৰ এনচাৰ শুদ্ধ হৈ যাব। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ, আমি কেনেকুৱা চাই লওঁ। সূত্ৰ ব্যৱহাৰ আমি কোনো সময়ত নকৰোঁ, ঠিক আছে? এখন ৰেলগাড়ীয়ে প্ৰতি ঘণ্টাত 40 কিলোমিটাৰ যায়, মানে কি? এইটো নাথাকিলেও এইটোৰ দ্বাৰাই বুজা যায় যে এঘণ্টাত 80 কিলোমিটাৰ, এঘণ্টাত কিমান যায়? 80 কিলোমিটাৰ যায়। তেতিয়াহ'লে 400 কিলোমিটাৰ যাবৰ কাৰণে কিমান সময় লাগিব? এতিয়া ইয়াত এটা আৰু এটা বৈশিষ্ট্য আছে, কি ওলাব দিছে মোক? সময় ওলাব দিছে। সময় সদায় মোৰ ৰাইট হেণ্ড ছাইডত থাকিব লাগিব, বাকী এইটো ছাইডত যি থাকে থাকে, ঠিক আছে? সময় কোন ছাইডে থাকিব লাগিব? সেইটো ছাইডে থাকিব লাগিব। মানে 80 কিলোমিটাৰ যাবৰ কাৰণে কিমান সময় লাগে? এঘণ্টা। পাৰ, এডালক কয় কি? পাৰ আৱাৰ, মানে এঘণ্টা বুজায়। এতিয়া 80 কিলোমিটাৰ যাবলৈ মোক সময় লাগে 1 আৱাৰ। ইয়াত এতিয়া 400 কিলোমিটাৰ যাবলৈ কিমান ঘণ্টা লাগিব? 400 কিলোমিটাৰ যাবলৈ আমি এইটো কি নিয়মত কৰিম? ঐকিক নিয়মত বুলি কয়। 1, এইটো হ'ল 1, এইটো 400টো ওপৰত যাব, তলত থকা মানটো ওপৰত যায়, আৰু ওপৰৰ মানটো আকৌ তলত আহিব। 0, 0 কাটি দিলেও 8, 40, 5 বাজিব, অৰ্থাৎ 5 ঘণ্টা সময় লাগিব, অৰ্থাৎ এনচাৰ আহিব 1 নম্বৰটো। একদম সহজ, গতিকে টেনশ্যনে নাই, একেবাৰে সহজ, ঠিক আছে? আমি এনেকৈ কৰিব পাৰোঁ। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। এজন মানুহে পোন্ধৰ মিটাৰ পাৰ ছেকেণ্ডত দ্ৰুতেৰে ভ্ৰমণ কৰিছে, 20 ঘণ্টাত তেওঁ কিমান দূৰত্ব অতিক্ৰম কৰিব? এতিয়া মই কৈছোঁ কি, ইয়াতে আমাৰ কি থাকে? 20 ঘণ্টাটো পিছৰ কথা, আৰু এককটো কিহত দিছে? কিলোমিটাৰ দি আছে। গতিকে মই এইখিনি মানক মই কি কৰি ল'ম? এতিয়া আৰু ইয়াত আৰু এটা বস্তু চাব লগা, যে বস্তুটো হ'ল কি, যিহেতু মই কিলোমিটাৰ নিম, এই মিটাৰটোক মই কিলোমিটাৰলৈকে লৈ গুচি যাম দেই, আৰু এই ছেকেণ্ডটো কলৈ নিব লাগিব? ঘণ্টালৈকে নিব লাগিব। মানে এইটোক, এই মিটাৰটোক নিব লাগিব কিলোমিটাৰ, আৰু এই ছেকেণ্ডটো কলৈ নিব লাগিব? আৱাৰলৈকে। মানে এইটো বুজি পালোঁ যে সৰু মান এটাৰ পৰা ডাঙৰ মানলৈকে কনভাৰ্ট কৰিব লাগিব। এতিয়াতো আমি বুজি পাওঁ সৰু মানৰ পৰা কেনেকৈ ডাঙৰ মানলৈকে কনভাৰ্ট কৰিব লাগে, ঠিক আছে? মই এনেকৈ দেখা দিছোঁ যে সৰু মান কিমান আছে? 15 মিটাৰ পাৰ ছেকেণ্ড। ডাঙৰ মানলৈকে কনভাৰ্ট কৰিলে কি কৰিব লাগে? 18টো ওপৰত দিব লাগে আৰু সৰুটো তলত দিব লাগে। 5 ইয়াক কেইবা যাব? 3 বা যাব। 3 ইয়াক 18 পূৰণ কৰিলে কিমান হ'ব? 54 কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব। এতিয়া আমাক কি ওলাব আমি চাই ল'ম। 20 ঘণ্টাৰ কিমান যাব? দূৰত্ব যাব, দূৰত্ব ইফালে থাকিব লাগিব। দূৰত্ব যদি ইফালে থাকে, তেতিয়া আমি ইয়াত আমি দূৰত্বটো এঘণ্টাত কিমান যায়? 54 কিলোমিটাৰ যায়, ইফালে দিব লাগিব। এঘণ্টাত যায় কিমান কিলোমিটাৰ? 54 কিলোমিটাৰ দূৰত্ব ওলাবলৈ দূৰত্বটো ইফালে থাকিব লাগিব, তেতিয়াহ'লে সময়টো ইফালে থাকিব লাগিব। এঘণ্টাত যায় কিমান? 54 কিলোমিটাৰ। তেতিয়াহ'লে 20 ঘণ্টাত কিমান যাব? ইয়াত আমি লিখি দিওঁ 20 ঘণ্টাত, ডাইৰেক্ট পূৰণ হ'ব, এইটো লগত ডাইৰেক্ট এইটো পূৰণ হ'ব। 54 পূৰণ 20 কিলোমিটাৰ মানে হ'ব 1080 কিলোমিটাৰ, অৰ্থাৎ 1080 কিলোমিটাৰ শুদ্ধ এনচাৰ হ'ব। 1080 কিলোমিটাৰ এইটো এনচাৰ। নেক্সট আমি চাওঁ কি দি আছে, খুব সহজ দিব পাৰে। ইয়াত কৈছে 40 মিটাৰ পাৰ ছেকেণ্ডত কিলোমিটাৰ প্ৰতি ঘণ্টাত প্ৰকাশ কৰা। বঢ়িয়া কথা, তেতিয়া আমি কিলোমিটাৰ প্ৰতি ঘণ্টাৰ পৰা প্ৰতি ছেকেণ্ডলৈকে লৈ গৈছিলোঁ, এতিয়া কিন্তু উল্টা কৰিব লাগিব। তেতিয়া মই কৈ দিছোঁ যে কেনেকৈ হয়, ডাঙৰ মান কিহলৈকে নিব লাগিব? ডাঙৰ মানলৈকে নিব লাগিব। ডাঙৰ মানলৈকে নিলে কি হ'ব? 42 ওপৰত, এইটো হ'ল 42 দিলোঁৱেই, ডাঙৰ মানলৈকে নিদিলে ওপৰত ডাঙৰটো থাকিব, তলত আমাৰ সৰু সংখ্যাটো থাকিব। 5 ইয়াক কেইবা যাব? 8 বা যাব। 8ৰ লগত যদি 18 পূৰণ কৰি দিয়া যায়, তেতিয়াহ'লে 144 কিলোমিটাৰ এনচাৰ আমাৰ পোৱা যাব, অৰ্থাৎ 144 কিলোমিটাৰ পাৰ আৱাৰ পোৱা যাব, এইটো হ'ল আৱাৰ। তেতিয়াহ'লে আমাৰ এনচাৰ কি কোনটো হ'ব? শুদ্ধ এনচাৰ হ'ব 4 নম্বৰটো। এইটো আছিলে আমাৰ তেনেকৈ কৰিবলগীয়া। মই কোৱা ধৰণে আমি পালোঁ এনচাৰ, যে দুটা কেৰেক্টাৰিষ্টিক্স আছে, এটা হৈছে আমি
ফাইভ বাই এইটিন পূৰণ কৰিম নে এইটিন বাই ফাইভ পূৰণ কৰিম, কেনেকৈ পূৰণ কৰিম? সৰু মানুহলৈকে নিলে ফাইভ বাই এইটিন পূৰণ কৰিম, ডাঙৰ মানুহলৈকে নিলে এইটিন বাই ফাইভ পূৰণ কৰিম। বছ ইমানখিনি কথা। দ্বিতীয় কনচেপ্ট আছিলে কি, যে আমি দ্বিতীয় কনচেপ্টটো এইটোৱে কৰিলোঁ যে কোনো ধৰণৰ সূত্ৰ প্ৰয়োগ নকৰাকৈ আমি ৱৰ্কিং নিয়মৰ দ্বাৰা সেইটো কৰিব পাৰিলোঁ। যি কি নহওক বন্ধুসকল, এইটো আমাৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি পেলাই জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। যদিহে কিছু আমাৰ তেনেকৈ লগৰ সমনি আছে সেইটো শ্বেয়াৰ কৰিবৰ কাৰণে নাপাহৰিব, লাইক কমেণ্ট কৰিবৰ কাৰণে নাপাহৰিব। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব অনিবাৰ্যভাৱে কৰিব, ফ্ৰী অফ কষ্টত আপোনালোকে ভাল ভাল ভিডিঅ' পাব, সক্ষম হ'ব, সেইটো মই অন্তত গেৰাণ্টি দিওঁ। বহুত বহুত ধন্যবাদ।